দুটি যমজ ল'ৰা সন্তান জন্ম দি সন্তানৰ মুখো চাবলৈ নাপালে মাতৃ। বাৰ ঘণ্টাৰো অধিক সময় ধৰি মাতৃগৰাকী জি উঠিব বুলি বাট চাই থাকিল পৰিয়ালে। আজি মৰ্ণিং হৈ গ'ল, মৰ্ণিং 5টা বজাত তেখেতে দাদাই ক'লে যে এনেকৈ দাদাই গোটেই স্পষ্টীকৰণ ল'লে যে দাদা এই ডক্টৰলৈ ল'লে, ক'লে যে এনেকুৱা ধৰণৰ কথা, এনেকৈ ভাল হৈ গৈছে, আপোনাক চিন্তাৰ বিষয়ে কোনো কাৰণ নাই। 5টা বজাৰ কথা সেইটো, 5টা বজাৰ পৰা গ'ল, 2 ঘণ্টা সময় ল'লে, 2 ঘণ্টা গুচি গ'ল। তাৰপৰা আকৌ মানে সময় 2 ঘণ্টা বগৰাই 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 আজি ফৰ্নিটি ফল এইটোৱে হ'ল। চিকিৎসকেও বাৰে বাৰে তেওঁলোকক ক'লে আশা ৰাখক, আশা ৰাখক। বুঝলি যে মই এটাই ক'ব পাৰিম যে আশা এৰি দিব নোৱাৰে, আশা এৰি দিব নালাগে, কাৰণ তেওঁ ৰোগী নিজেও ষ্ট্ৰাগল কৰি আছে টু গেট বেটাৰ। আমি ডক্টৰো লাগি আছোঁ কনচাৰ্ণ তেওঁৰ লগত, গতিকে সেইটো ষ্টেজত যদি হোপ নাথাকিলেহেঁতেন মই নিজেই কৈছিলোহেঁতেন। তেতিয়াহ'লে মই ঘণ্টাটো আপোনাক ক'ব নোৱাৰিম। ছাৰ আহিলে 6 বজাৰ পৰা 7 বজাত তেখেতে মোৰ গোটেইখিনি চালে, চাই পিনি আমি সুধিলোঁ ছাৰ কি হৈছে কি নাই, তেখেতে ক'লে যে 5 ঘণ্টা সময়, যদি 5 ঘণ্টা সময়ৰ ভিতৰত যদি একো ৰিকভাৰী নহয় তেন্তে আমি একো কৰিবগৈ নোৱাৰোঁ। তেনেকৈ আমাৰ 6:30-7 বজাত তেখেতে জনালে। আকৌ 11 বজাত যেতিয়া সময়টো গৈছে তেতিয়া আমি আকৌ সুধিলোঁ ছাৰ কিবা আছে, কৈছে আমি ট্ৰাই কৰি আছোঁ, ৰিকভাৰী হ'ব চান্স আছে, গতিকে আপোনালোকে ৰখক, আমি ট্ৰাই কৰি আছোঁ। কিন্তু অৱশেষত আজি বিয়লি চিকিৎসকে পৰিয়ালক গতাই দিলে মাতৃগৰাকীৰ নশ্বৰ দেহ। এই ঘটনা সংঘটিত হৈছে লখিমপুৰৰ চিলভাৰ ক্ৰেষ্ট মাল্টি স্পেচিয়েলিটি হস্পিটেলত। লীলাবাৰীৰ এটা দৰিদ্ৰ পৰিয়ালৰ বোৱাৰী আছিল মৃত প্ৰিয়ংকা শইকীয়া নামৰ মাতৃগৰাকী। ইয়াৰ পাছতেই উত্তপ্ত হৈ পৰে পৰিৱেশ, আৰক্ষী নিয়োগ কৰে হস্পিটেল কৰ্তৃপক্ষই। ৰাইজে ন্যায় বিচাৰি কাষ চাপিছে আৰক্ষী। পৰিয়ালে কয় যে চিকিৎসা কৰ্মীৰ অৱজ্ঞাৰ বাবে মৃত্যুক সাৱটি ল'ব লগা হ'ল প্ৰসূতিগৰাকী। পেচেণ্টক চাবৰ কাৰণে আহিবই, পেচেণ্টক চাবলৈ ঘৰৰ ওচৰ চুবুৰীয়া মানুহ কিছুমান আহিবই, আহিলে বুলিয়ে পুলিচ ফৰ্চ খাৰা কৰিবলৈ কোনো তাত কোনো হেৰিয়ে নহয়। আনক তেখেতলোকে ভাল ভাল ডাক্তৰ আনিব পাৰিলে হয়, কিয় নানিলে তেখেতলোকে ডাক্তৰ? ডাক্তৰ অনা হ'লনি, তেখেতলোকে আনিলে পুলিচ, মানে পুলিচৰ ভয় দেখুৱাই আমাক কি ক'ব বিচাৰিলে তেখেতলোকে? ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।